হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল এছ এছ ইউটিউবাৰ। আৰু আপোনালোকে জানেই মই কোন সিদ্ধাৰ্থজী হাজৰিকা। আৰু এতিয়া মই মানে মোৰ ডি এছ এল আৰটো যোনটো আজি মই পাৰ্চেছ কৰিলোঁ, সেই ডি এছ এল আৰটো মই এতিয়া আনবক্সিং কৰিম। গতিকে আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' আকৌ ভৱিষ্যতে মই আনি আছোঁ। আৰু এতিয়া যিহেতু মই ডি এছ এল আৰ কিনিলোঁ, গতিকে এতিয়া পিক্সাৰ কোৱালিটিটো পূৰা আপগ্ৰেড হ'ব আৰু ভাল হ'ব চাই। গতিকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এটা এটা লাইক কৰি কৰি দিয়ক। সকলোৱে যেন মোৰ ভিডিঅ'টো এটা এটা লাইক কৰে মই আশা কৰিম। গতিকে প্লিজ লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো। এতিয়া তেনেহ'লে ডাইৰেক্ট ইণ্ট্ৰোৰ মাজেদি আমি যাওঁ আমাৰ ভিডিঅ'টোলৈ। সো লেটছ ষ্টাৰ্ট। এইটোৱে হ'ল কেমেৰাটো, নিকন D53 হয়। আৰু ইয়াত AF-18-55 VR আছে আৰু প্লাছ আপোনাৰ AF-70-300 VR কিট আছে। মানে ইয়াত ডুৱেল কিটৰ আনিছোঁ মই, সেইটো ডি এছ এল আৰটো ডুৱেল কিটৰ হয়। আৰু ইয়াত ফাৰ্ষ্ট কিটটো আহে আপোনাৰ 18-55 আৰু ছেকেণ্ড কিটটো আহিছে 70-300 mm। চ' এইটোৱেই ডি এছ এল আৰটো। আৰু বাকী ইয়াত 16 GB মেমৰি কাৰ্ড ফ্ৰী লিখি থোৱা আছে, দিছেও বাৰু। আৰু কেয়াৰ কেছ এটা দিছে ফ্ৰী, আৰু দুবছৰ ৱেৰেণ্টি আছে। আৰু ডিছপ্লে'ৰ চেলটো অনলি ইণ্ডিয়া, এইটো ইণ্ডিয়াত চেল কৰিবলৈ দি আছে। আৰু যিয়ে নহয় নাজানো ক'ব দিয়ে ক'ত ক'ত চেল কৰিছে। ব্লেক কালাৰত আনিছোঁ আৰু দুইটা লেন্সৰ VR হয়। চ' VR হ'লে ভাল হয়। আৰু DX আনিছোঁ দেই, হেৰিয়াৰ DX হয়। চ' সেইটো কেমেৰাটো অপেন কৰিলোঁ, অপেন কৰাৰ লগে লগে ইয়াত অপেন কৰাৰ লগে লগে এইখিনি পুষ্টি বুলি কৈছোঁ আৰু এইবোৰ কাগজ পাতি গোটেইখিনি ডকুমেণ্টছ ইয়াতে আছে, এইখিনিও ৰাখি দিছোঁ ছাইডত, এইফালে পেলাই দিছোঁ ছাইডত। তাৰপিছত এই মই ফাপটো উঠাই খুলি দিছোঁ, খুলি ইয়াত বহুত কিছুমান যন্ত্ৰ পাতি ওলাই গৈছে। এতিয়া ইয়াৰ ভিতৰত মে হৈছে এইডাল চাৰ্জাৰ এডাল উলিয়াই দিছোঁ, এইটো চাৰ্জাৰ চাব পাৰে, এইটো চাৰ্জাৰডাল নিকনৰ। এইটো কিমান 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 কিমানটো ইয়াত এইটো 8.5 V আউটপুট, মানে 0.9A, ইমানটা ফাষ্ট চাৰ্জাৰ নহয় এইডাল, তথাপিতো ঠিকেই আছে চাৰ্জ, মানে 1 ঘণ্টাত কমপ্লিট কৰিব আৰু ঠিকে আছে এইটো। আৰু এই ফ্ৰণ্টত দিছে ইণ্ডিকেটৰটো দি দিছে, এইখিনিতে চাৰ্জিং আৰু এণ্ডৰ ইণ্ডিকেটৰ দি দিছে, এইটো ছাইডত ৰাখি দিছোঁ। আৰু এইটো দিছে, এইটো মই কি কৈ আছোঁ আপোনালোকে প্ৰায়খিনিয়ে এইটো নাজানে কি হয় বস্তু, আপোনালোকক মই এইটো ক'ম কি হয়, ক'ত লগাই কেনেকৈ ব্যৱহাৰ কৰে এইটো, এইটো সেইটো কাৰণে মই এইখিনিতে থৈ দিছোঁ, এইখিনিতে থৈ দিছোঁ বাৰু। এতিয়া এইটো হৈছে, এইটো হাতত কি আহিলে গম পাইছে, এইটো কি আপোনালোক দেখাই আছোঁ, এইটো হৈ গ'ল কিট লেন্স স্মল কিটটো 50-18-55 লিখি থোৱা আছে, চাব পাৰে এইটো 18-55। আৰু এইটো DXৰ হয় VR, এইটো বৰ ভাল লেন্স হয়, এইটো চাব পাৰে। ইয়াত এইটো লক ছিষ্টেম আছে, এইটো প্ৰেছ কৰি পেলাই এইটো অপেন ক্লোজ কৰিব পাৰি, ইয়াত এইটো ভাল ছিষ্টেম দিছে বাৰু। এইটো এতিয়া বৰ্তমান আমি এইটো এইখিনিতে ৰাখি দিছোঁ। তাৰপিছত আমি এতিয়া আহিব এইটো, এইডাল কেবুল হৈছে, এইডাল টিভিৰ লগত কানেক্ট কৰিব পাৰি এইডাল টিভি, এইডাল কেবুল। চ' এইডালো এতিয়া আমি ছাইডত ৰাখি দিছোঁ বৰ্তমানে। তাৰপিছত এইডালডাল দিছে, এইডালো টিভিৰ লগত অডিঅ' প্লাছ কেবুলৰ এইডালো কানেক্ট কৰিব পাৰি, সেইডালো ৰাখি দিছোঁ। তাৰপিছত আহিছে এখন মেমৰি কাৰ্ড, এখন মেমৰি কাৰ্ডৰ মূল্য হৈছে 495, এইটো 495ৰ মেমৰি কাৰ্ড, 16 GB মেমৰি কাৰ্ড হ'ব মোৰ মতে, লিখি থোৱা আছে যেতিয়া 16 GB হয়, 16 GB মেমৰি কাৰ্ড লিখি থোৱা আছে, চাব পাৰে 16 GB মেমৰি কাৰ্ড। টচিবা মেমৰি কাৰ্ড হয় ক্লাছ 10ৰ, 100 MB পাৰ ছেকেণ্ডৰ। চ' এইখন ঠিকেই আছে, এইখন থৈ দিওঁ ছাইডত, থৈ দিলোঁ। তাৰপিছত আহিছে এইটো বেটাৰী, এইটো হৈ গ'ল বেটাৰী, বেটাৰীটো আমি কিমান এম এইচৰ মই আপোনালোকক কৈ দিছোঁ চাই লওক, কিমান এম এইচ, কিমান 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 কিমান, এইফালে লিখা নাই, এইফালে লিখা আছে নেকি, হয় এইফালে লিখা আছে 1230 mAh, এইটো ঠিকে আছে, 1230 mAh মানে আপোনাৰ প্ৰায় 500-1000 আপ ফটো মাৰিব পাৰিম, 1000ৰ ওপৰত ফটো মাৰিম। এইডালটো এইডাল মই কৈ আছোঁ এইডাল কিহৰ, এইডালো কৈ আছোঁ মই এইডাল কিহৰ কাৰণে আহিছিলে। এইটো এতিয়া আহি গ'ল মেইন, মেইনটো বাৰু খুলিম ৰ'ব, এইটো খুলি লওঁ। অহ এইটো আমাৰ বড়ো লেন্সটা, এইটো ডাঙৰটো, এইটো ডাঙৰ লেন্সটো, আৰু এইটো DX VR হয়। আৰু ইয়াৰ এইটো হৈছে 70-300, 70-300, 70 এইটো 300,
সো এইটো বহুত ডাঙৰ লম্বা জুম হয়, এইটো চাওক। আৰু এইটো এইটো পুৰা মানে প্লাষ্টিক প্লাষ্টিক নহয়, এইটো মেটেলৰ হয়, শুনিব পাৰে আৱাজটো, এইটো মেটেল হয়। চ' এইটো ভাল হেৰি দিছে, ঠিকে আছে, এইটো ছাইডত ৰাখি দিছোঁ। এতিয়া আমি মেইন বস্তুটোলৈ আহোঁ, এইটো এইটোৱে সেইটো যিটো বস্তুৰ কাৰণে ইমান দিনে অপেক্ষা কৰি আছিলোঁ, এতিয়াৰ পৰা চেনেলৰ কোৱালিটিটো বৰ ভাল পাব। মানে এইডাল এইডাল হৈছে এই পলিথিনটো, যিটো পলিথিন মই ইয়াত ৰাখিছিলোঁ, এইটো পলিথিনৰ এইটো পলিথিন এইডাল আহিছিলে, ষ্টেপডাল। এইডাল লগাবলৈ অকণ অসুবিধা হয়, সেইটো কাৰণে দোকানতে লগাই দিছোঁ, লগোৱাই আনিছোঁ। আৰু এইটো হৈ গ'ল কেননৰ 5300D, লিখি আছে, লিখা আছে চাব পাৰে, 5300D। আৰু এইটো নিকন লিখি থৈ আছে, এইখন স্ক্ৰীণখন ৰ'টেট হয়, মই দেখাই দিছোঁ। এইটো এইটো আপোনাৰ ফ্ৰণ্টত দি পেলাই এনেকৈ ভিডিঅ' বনাব পৰা যাব, চ' এইটো ফ্ৰণ্টত কৰি পেলাই ভিডিঅ' বনাব যায়। এইটো থৈ দিছোঁ বাৰু, কিন্তু বৰ্তমানৰ কাৰণে এইফালে ৰাখি দিওঁ। এতিয়া আৰু ভিতৰত কিবা বস্তু আছেনে নাই? অঁ, এইটো এইটো ক'ত ব্যৱহাৰ কৰে মই আপোনাক এতিয়া দেখাই দিছোঁ, চাই লওক। এইটো ব্যৱহাৰ কৰে এই ভিউ পইণ্টটোত, এই ভিউ পইণ্ট বহুতে নাজানে এইটো কি ক'ত ব্যৱহাৰ কৰা হয়, নাজানে যে এইটো ক'ত ব্যৱহাৰ কৰা হয়, কি কথা কি বতৰা। গতিকে মই কৈ দিছোঁ যে এই বস্তুটো ভিউ পইণ্টত ব্যৱহাৰ কৰে, যাতে ইয়াত মানে ধূলি ডাষ্টবোৰ নোসোমায়, সেইকাৰণে এইটো বস্তু ইয়াত লগাই দিয়ে, তেতিয়া মানে মানে ধূলি চুলিবোৰ নোসোমায়। সেয়াই এইটো ৰাখি দিছোঁ বাৰু, দি ইয়াৰ ভিতৰত ভৰাই দিওঁ। আৰু ইয়াৰ ভিতৰত একো নাই দেই, ইয়াৰ ভিতৰত একো দিয়া নাই আৰু, এইবোৰ পলিথিন চলিথিনবোৰ এইবোৰ, কিন্তু ইয়াৰ ভিতৰতে ভৰাই দিছোঁ, এইবোৰ ভালকৈ জাপি পিছি ইয়াৰ ভিতৰতে ভৰাই থৈ দিওঁ। হৈ গ'ল। এতিয়া এই সামগ্ৰীবোৰৰ লগতে মই আৰু এটা বস্তু পাৰ্চেছ কৰিছিলোঁ, সেইটো হৈছে এইকেইটা এইকেইটা বস্তু মই ইয়াৰ লগত পাৰ্চেছ কৰিছিলোঁ। এইটো হৈ গ'ল হুড, লেন্স হুড। এই লেন্স হুডটো কলিকিটো আছে, কলিকিটো এইটো এইটো 58, মানে এইটো জুম লেন্সখনত এইটো ব্যৱহাৰ কৰা হয়। আৰু এইটো 55ৰ হ'ব চাগে, হয় 55ৰ, এইটো সেইটো সৰু লেন্সটো ব্যৱহাৰ কৰা হয়। আৰু এই দুটা হৈছে আপোনাৰ লেন্সৰ ই ভিউ ইউ ভি ফিল্টাৰ, এই দুটা হৈছে ইউ ভি ফিল্টাৰ, যিটো এই দুটাই মানে এইটো কৰে আপোনাৰ লেন্সখন বহু বহু মানে বহুতখিনি প্ৰটেক্ট কৰে আৰু সেইখিনি। চ' মই বস্তুখিনি দেখাই দিছোঁ। আৰু এটা বস্তু দিছিলে মই দেখাবলৈ পাহৰি গ'লোঁ, এইটো নিকনৰ বেগটো দিছে, এইটো বহুত ডাঙৰ বেগ, এইটো ইয়াত কিবা এখন লগাই থোৱা আছে, মই দেখাই দিছোঁ। ইয়াত মূল্যটো লিখি থোৱা আছে, ইয়াৰ মূল্যটো আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, 690 লিখি থোৱা আছে, মানে এইটো বেগটোৰ মূল্য হৈছে 690। আৰু যি নহয় এইটো এইফালে ৰাখি দিছোঁ, এই বস্তুখিনি এইখিনি। এতিয়া আমি কেমেৰাটো ছেট আপ কৰিম, চ' এতিয়া কেমেৰাটো হৈ গ'ল এইটো, এতিয়া আমি কেমেৰাটো ছেট আপ কৰিম, মানে কেমেৰাটো অন কৰিম, অন কৰি পেলাই চাম কেনেকুৱা কি আছে ফিচাৰ্ছ। ফাৰ্ষ্ট আমি ইয়াত ইনপুট কৰিম আমাৰ বেটেৰীটো, বেটাৰী সোমোৱাই ইয়াত চাই লওক, ইয়াত ভালকৈ চাই লওক কেমেৰাৰ বেটেৰীটো কেনেকৈ সোমাব লাগে। এইটো এইফালে হেঁচি এইটো খুলি লওক, বেটেৰীটো লৈ লওক, বেটেৰীটো হৈ গ'ল, ঢাকনটা খুলি লওক, হৈ গ'ল, ঢাকনটা খুলি দিলোঁ। এতিয়া চাওক ইয়াত এইটো আছে, তলতো আছে, এইটো ধৰিব পাৰিছে, চ' সেই দুটা মিলাই লওক, মিলাই লৈ পেলাই হেঁচি দিয়ক, হৈ গ'ল বেটেৰী ফিট। তাৰপিছত এইটো আছে ইফালে খেলি পেলাই, এইটো খাই গ'ল, চাওক এইটো হৈ গ'ল। তাৰপিছত এইটো মেমৰী হৈ গ'ল, খুলি দিলোঁ, এইটো কেনেকৈ খুলিব চাই লওক, এইটো এইফালে হেঁচি দিলে এইটো হৈ গ'ল মেমৰী, এতিয়া মেমৰীটো হৈ গ'ল এইটো। এতিয়া আমি মেমৰীটো খুলি ল'ম, চ' মেমৰীটো হৈ গ'ল এইটো, এইটো 16 GB মেমৰীটো আমি এতিয়া ইয়াত সোমোৱাই দিম। মেমৰীটো চাই লওক কেনেকৈ সোমাব লাগিব, এনেকৈ এনেকৈ লৈ পেলাই মেমৰীটো এনেকৈ হৈ গ'ল, মেমৰীও সোমাই গ'ল। চ' এতিয়া আৰু কাম আছে আমাৰ লেন্স লগোৱা, মেইন বস্তু সেইটোৱে লেন্সটো। চ' আমি এতিয়া লেন্সটো লগাম, লেন্সটো লগাবলৈ চবেই কৈয়ে থাকে, শিকাই থাকে, চ' মই ইমান শিকাওঁ, তথাপিতো মই অকণমানকৈ আপোনালোকক দেখাই দিছোঁ যে ইয়াতো এটা হোৱাইট ডট আছে, ইয়াতো এটা হোৱাইট ডট আছে। তাৰপিছৰখিনি আপোনালোকে জানেই যে এই হোৱাইট ডট দুটা মেটচিং কৰক, মেটচিং কৰি পেলাই এইফালে এইটো কটককৈ শব্দ এটা আছিল, চ' এইটো লগ হৈ গ'ল। আৰু আৰু এটা কথা কৈ দিওঁ, আপোনালোকে চাব মানে কেননত এই বস্তুটো এইফালে ঘূৰাব লাগে, এইফালে ঘূৰালে মানে লক হয়, আৰু এই নিকনত এইফালে ঘূৰালে লক হয়, সেইটো ভালকৈ চাই ল'ব। এতিয়া এইটো লগোৱা হৈ গ'ল, আৰু মই এই বস্তুকেইটা লগালোঁ, মই দোকানতে লগাই আনিছোঁ, মানে এই ইউ ভি ফিল্টাৰটো লগাব মই নাজানো, গতিকে এইখন ইয়াত লগাই ল'লোঁ আমি, সেইটো মানে লগাই দিছোঁ আৰু তাতে দোকানতে লগাই দিছে। এতিয়া আমি এইখন অন কৰিম, হৈ গ'ল, অন কৰি ল'লোঁ, ইয়াত DSLR আৰু ব্ৰাইটনেছটো অকণ কমাই দিছোঁ,
চাই লওঁ। ইয়াত দিছে যে এখন খুলি ল'বলৈ দিছে, মানে লেন্সটো জুম কৰিবলৈ দিছে। চ' আমি লেন্সটো জুম কৰি দিলোঁ লক, মানে এই বস্তুটো এইটো খুলি দিবলৈ দিছে, এইটো এই চুইচটো এইটো লক হৈ আছে, এইটো প্ৰেছ কৰক, প্ৰেছ কৰি পেলাই এইফালে চাই লওক, এইটো খোল খাই গ'ল। এইটো খোল খাই যোৱাৰ লগে লগে এইটো ইয়াত কাম আহি গ'ল। চ' ইয়াত লাইভ হৈছে, এইটো মাৰি দিলা ভিউ পইণ্টত আহি গ'ল, এয়া চাব পাৰা, সেইটো হৈ গ'ল, ক্লিক কৰি দিলোঁ। এতিয়া এইটো ফটোটো চাওক, সেইটো ধুনীয়া ফটো আহিছে। চ' ফ্ৰেণ্ডছ, ফাইনেলি এতিয়া মই এইটো মোৰ DSLR ৰেডি, এতিয়া মই ভিডিঅ' কৰি আছোঁ। চ' আপোনালোকে ক'ব কোৱালিটিটো কেনেকুৱা পাইছে, আৰু লগতে যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰি দিব, কমেণ্ট কৰিব কেনেকুৱা হৈছে, আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু এই কেমেৰাটো মই মানে বৰ মানে বহুত মৰমত কিনিছোঁ, গতিকে আপোনালোকৰ মতে কেনেকুৱা হৈছে, কেমেৰাটো ভাল পাইছে নে বেয়া পাইছে মোক ক'ব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ মোৰ এতিয়া মানে এতিয়া পৰা আৰু ভিডিঅ'বোৰ এনেকুৱা ধৰণে পাব। বেকগ্ৰাউণ্ডটো মই অলপ চেঞ্জ কৰিম, অলপ এডিট কৰিম, মই বেকগ্ৰাউণ্ডটো মানে অলপ মানে নিজেই বনাম, অলপ বেকগ্ৰাউণ্ডটো ভালকৈ অকণ মানে ডিজাইন মাৰিম। এতিয়া বৰ্তমান এনেকৈ কৰি আছোঁ, এতিয়া কেমেৰা কিনিলোঁ, তাৰপিছত মাইক কিনিম, তাৰপিছত এইফালে এয়া মানে বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিম, তেনেকৈ তেনেকৈ লাহে লাহে আপগ্ৰেড হৈ গৈ থাকিম। গতিকে আপোনালোকৰ কাৰণে কৰি আছোঁ, গতিকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে এই কেমেৰা কোৱালিটিটো কেনেকুৱা পাইছে মোক প্লিজ কমেণ্ট কৰি পেলাই ক'ব। ধন্যবাদ।